পৃথিৱীলৈ আহিব নতুন বিপদ, ধ্বংস হ'ব পৃথিৱী। 2046 চনত ধ্বংস হ'ব পাৰে পৃথিৱী। এইবাৰ নতুন বিপদৰ গোন্ধ পাইছে নাচাই। এই মহাজাগ্ৰতিক পৃথিৱীখন বৰ্তমান আগবাঢ়িছে ধ্বংসৰ দিশে। তুৰস্ক চিৰিয়াৰ বৰ ভূমিকম্পৰ পাছতেই এইবাৰ ধ্বংস হ'ব পাৰে সমগ্ৰ পৃথিৱী। সমগ্ৰ পৃথিৱীখন বৰ্তমান সংকটত। নাচৰ গৃহ প্ৰতিৰক্ষা সমন্বয় কাৰ্যালয়ৰ এক প্ৰতিবেদন অনুসৰি 2046 চনৰ ভিতৰতে ডি ডব্লিউ নামৰ এটা নতুন গ্ৰহাণু পৃথিৱীৰ পৰা প্ৰায় 11 লাখ মাইলত দূৰত পাৰ হ'ব। অৱশ্যে মহাজাগ্ৰতিক হিচাপে যথেষ্ট কম হ'ব এই দূৰত্ব। ফলস্বৰূপে চিন্তা কৰাৰ কাৰণ হৈ পৰিছে এতিয়া পৃথিৱীবাসীৰ বাবে। এই 162 ফুট বহল গ্ৰহাণুটোৱে পৃথিৱীত প্ৰভাৱ পেলাব পাৰে নেকি? নাচাই ইতিমধ্যে এই গ্ৰহাণুটো অনুসৰণ কৰা আৰম্ভ কৰিছে। অৱশ্যে এটা নতুন মহাজাগ্ৰতিক বস্তু আৱিষ্কাৰ হোৱাৰ পিছত সকলো তথ্য প্ৰাপ্ত কৰিবলৈ কিছু সময় লাগে। ফলস্বৰূপে নাচাই এই গ্ৰহাণুটোৰ গতিপথৰ বিষয়ে নিশ্চিতভাৱে ক'ব নোৱাৰে। এটা গ্ৰহাণু পৃথিৱীৰ সৈতে সংঘৰ্ষ কৰিব পাৰে নে নাই টৰেনো স্কেলৰ দ্বাৰা জুখিব পাৰি। এই টৰেনো স্কেলত ডি ডব্লিউ গ্ৰহাণুটোৱে এতিয়া 10ৰ ভিতৰত মাত্ৰ 1 নম্বৰ লাভ কৰিছে। অৰ্থাৎ নাচাৰ বৈজ্ঞানিকসকলে ভাবে যে সংঘৰ্ষৰ সম্ভাৱনা অতিকৈ কম। CBS নিউজৰ মতে নাচাই এই গ্ৰহাণুটোক বিপদাংশাৰ তালিকাত ৰাখিছে। তালিকাখনত পৃথিৱীক প্ৰভাৱিত কৰা গ্ৰহাণুটোৰ নাম আছে আৰু বৰ্তমান 2023 চনৰ ডি ডব্লিউ 1 নম্বৰ ৰখা হৈছে। বৈজ্ঞানিকসকলে কৈছিল যে বৰ্তমান ইয়াৰ পৰা কোনো বিপদ নাই। বিপদাংশৰ তালিকা অনুসৰি 2047 চনৰ পৰা 2051 চনলৈ ভেলেণ্টাইন দিৱসত গ্ৰহাণুৰ প্ৰভাৱ আশা কৰা হৈছে। নাচাই টুইট কৰিছে যে আমি 2023 ডি ডব্লিউ নামৰ এটা নতুন গ্ৰহাণুৰ অনুসৰণ কৰি আছো, যাৰ 2046 চনত পৃথিৱীত আঘাত কৰাৰ সম্ভাৱনা খুবেই কম। প্ৰায়ে যেতিয়া নতুন বস্তু প্ৰথমে আৱিষ্কাৰ হয়, অনিশ্চয়তা হ্ৰাস কৰিবলৈ আৰু সেইবোৰৰ ভৱিষ্যতৰ কক্ষপথৰ পৰ্যাপ্ত ভৱিষ্যতবাণী কৰিবলৈ কেইবা সপ্তাহৰ প্ৰয়োজন হয়। বৰ্তমান নাচাই এই গ্ৰহাণুটোক লৈ পৰৱৰ্তী পৰীক্ষা নিৰীক্ষা অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে। ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট, মাই নিউজ, নৰ্থ ইষ্ট।